আমারে না সনি হাজি কাছে আহিছে ও ওই গাতে শুন তরনি না ও জিন জিন ময়না ও ময়না হাই ম ও ভাই ও ভাই ম কথা ভিডিও দিন নকৰিবি কতে মই থকা ভিডিও নকৰিবি তই থকা ভিডিও নকৰিবি চিন্তা নকৰিবি তই কি ফালো এইটো ফটোৱা গান গাইছ মই এইটো ভিডিও কৰিম নেকি নমস্কাৰ অঞ্চল প্ৰমাগৰ হল এডমিশ্যনলৈ স্বাগতম নেছৰ মই আজি আপোনাৰ কাৰণে মজা আৰু ইণ্টাৰেষ্টিং বিহু প্ৰেংক লৈ আহিছোঁ মজা যোৱা তিনি বছৰৰ পৰা এইটো প্ৰেংকত আমাৰ বহুত বেছি মৰম দিছে গতিকে আজিও আহি গ'লোঁ মজাকে এফালে চাওক ড্ৰেছ দেখিছে কি মজা দিছে ষ্টাইলিছ ড্ৰেছ বিহু ড্ৰেছ পিন্ধি আহিছোঁ মজাকে গতিকে সকলোৱে বিহু শুভেচ্ছা জনাই ভিডিঅ'টো আৰম্ভ কৰিব বলক আৰু তাৰ আগতে এটা ইম্পৰ্টেণ্ট কথা যদি আপোনালোকে বিহু মঞ্চত মোক বিচাৰিছে বিচাৰিব পাৰে মই মানে বহুত বেছি মজা গান গাওঁ মানে আপোনাৰ মোৰ কণ্টেক্ট নাম্বাৰ লিখি ধুনীয়াকৈ 9999555059 লৈ ল'ব আপোনাৰ নাম্বাৰ লিখি ধুনীয়াকৈ কণ্টেক্ট কৰিব পাৰে মোৰ ধুনীয়া কণ্টেক্ট কৰি ল'ব পাৰে আৰু আপোনাক মই অকণমান মোৰ গানৰ অকণ সুৰ অকণ শুনাব বিচাৰিছোঁ মই মানে কিয় জন্ম হোৱা আগৰ পৰা বহুত ভাল বেছি গান গাওঁ মানে গতিকে আপোনালোকক শুনক এক দুই তিনি জন্মনি সপোনতে আহিবা দুচকুতে ভাহিবা মৰমেৰে মাতিবা ঐ যাম দেখিলে কি মজা মই গান গাওঁ আপুনি শুনিলে চাগে এনেকুৱা যদি গান অলপ বিচাৰে মোক কণ্টেক্ট কৰিব পাৰে 9999555099 সেই নম্বৰ কণ্টেক্ট কৰি শুনিয়ে আৰু মই পাৰিলোঁ আচলতে এইটো গাত মই গোৱা নাই যিসকলে ভাবিলে আপোনাৰ ভুল ভাবিলে মোৰ লগত আছে এফালে প্ৰান্তিক আহিবলৈ ধুনীয়াকৈ মজাকৈ প্ৰান্তিক আছে মোৰ এফালে আহিছে প্ৰান্তিক আৰু প্ৰান্তিক আছে মোৰ লগত যোৱা বছৰ প্ৰান্তিক নাছিলে নৱদ্বীপ আছে নৱদ্বীপৰ ধুনীয়া গাইছিলে গতিকে প্ৰান্তিকো মজা গায় যোৱা দুবছৰ প্ৰান্তিকে মোৰ লগত মজাকৈ বনাই আছোঁ আমি বিহু এটা আমি গাইছিলোঁ প্ৰথমবাৰ ভিখাৰী ছেকেণ্ড বাৰ মদাহী মজাকৈ কেনেকুৱা লাগিছে কোৱা ভাল লাগিছে ৰাইজসকলে কি ক'বা আচলতে এইটো প্ৰেংক বহুত মৰম দি আছে ভাল লাগিছে এবাৰ মৰম দিব বুলি আশা কৰিছোঁ হয় আৰু আপোনালোকে মানে প্ৰান্তিকৰ বহুত মজা মজা বস্তু আহি আছে মই বিহু ভিতৰত ভিডিঅ' শেষত কম নকৰোঁ ধুনীয়াকৈ আৰু এতিয়া যাওঁ বোলে তেতিয়াহ'লে নেকি একদম তুমি আজি কি হ'বা আজি মই অলপ মজাহী হ'ম আৰু মইতো পূৰা খোৱা নাই তুমি খাওঁ গতিকে ব'লক মজাকৈ যাওঁ মই ধুনীয়াকৈ মানুহক ক'ম যে মই মানে বিহু একদম মজা বিহু গাওঁ মই বিহু শুনাই থাকিম তাৰ মাজতে ই আহি যাওঁ মানে গম বাঢ়িব গতিকে ব'লক বিহু চাওক আৰু এনজয় কৰক ব'লক কথা কওঁ বুলি ভাবিলোঁ মই মানে কিয় বিহু উপলক্ষে মানে ঢোল বজাইছোঁ দেই ঢোল বজাই গান গাইছোঁ মানে গান গাই মানুহক মানে কিয় মই এটা ভিডিঅ' বনাই আছোঁ ইউটিউবত মানে ভিডিঅ' বনাই আছোঁ মানে আপোনাক ক'ব লাগে মানে মই কেনেকুৱা গাইছোঁ অকণমান দুই মিনিটৰ কাৰণে ক'ব পাৰিব নিব কিয় মই মানে বিহু গোৱা ভিডিঅ' এটা বনাই আছোঁ মানে আজি দাদা তো আপোনালোকে যদি অকণমান ৰখি দিয়ে মই গাই মেলি শুনাম আৰু হ'ব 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 মই মানে বিহু গাওঁ মানে মই ভাবিছোঁ দাদা বিহু এখাবি মানে শুনাওঁ মানে চাইডত ৰখি দিয়ে যাওঁ দাদা কেনেকুৱা আছে ক'বলৈ আপুনি আগলৈ আহক অকণমান বয়সস্থ মানুহ আপুনি আগলৈ আহিব লাগে আপোনাক ভালকৈ শুনি এক্সপ্লেইন কৰি দিব আৰু যদি কিবা ভুল হৈছে কৈ দিব যে ভাল গাইছোঁ বেয়া গাইছোঁ অঁ দাদা আপুনিও আহক ঐ সাংঘাতিক ঐ তুমি ভনীতি সাংঘাতিক ঐ তুমি খেলা হেনো জিমনাষ্টিক সেইকাৰণে গাঁৱৰ ৰাইজে তোমাক বোলে যায় ঘান্তিক ঐ সেইকাৰণে গাঁৱৰ ৰাইজে তোমাক বোলে যায় ঘান্তিক ঐ ৰোমান্তিক ৰোমান্তিক ঐ ইলাষ্টিক ঐ ইলাষ্টিক হাই ঐ হাই ঐ হাই ঐ লিলি তই মোৰ কলিজা খালি বাপেৰে দিলে যিটো গৰু হাগিব নোৱাৰে পকৰটো সৰু বাপেৰে দিলে যিটো গৰু হাগিব নোৱাৰে পকৰটো সৰু মায়ে দিলে যিখন পালে নোৱাৰি ঢেলেং পেলেং মায়ে দিলে যিখন পালে নোৱাৰি হেলেং পেলেং ঐ লিলি তই মোৰে কলিজা খালি হাই ঐ হাই ঐ হাই ঐ লিলি তই মোৰে কলিজা খালি গানটো গাইছে এখেতৰ মিছেছৰ পৰিয়ালে যিখিনি যৌতুকত দিছিলে গোটেইখিনি অধিনে সেইটোকে মানে তেখেতে গানৰ যোগেদি মানে প্ৰকাশ কৰিছে দিলে যিখন বাগৰ মাৰিলে দিলে যিখন ডলি বাগৰ মাৰিলে উলে ডলি ককাৰে দিলে যিখন গাড়ী চলাব লাগে পেডেল মাৰি হাই ঐ হাই ঐ হাই ঐ আৰে ভাই কি হ'ল বহুত বেয়া আছে একদম কিবা লাগিছে মানে হা কিবা লাগিছে শুনিবলৈ বোলো ভালকৈ মজাওক ভালকৈ গাওঁ তেতিয়া ভাল লাগিব
মোকে দেখি তুমি মারা সরকুটি ফটোয়া কই থাকলে নেকি হ্যাঁ ফটোয়া কই আছে নেকি বস্তুটা ভালকে ভালকে কইব জি কয় বাই ঠিক আছে না বউ ভালে হইছে কিন্তু হেৰি হল মানে কি আৰু মানে ভাল লগা নাই কোন গান গাম কোয়া আছে নি হ্যাঁ নাহৰ ওকে ঐ নাহৰ ফুলাৰ বতৰ ঐ নাহৰ মোৰ মৰমৰ ঐ নাহৰ ভাল কোৱা নাই পৰি আছে বুলি কৈছো জুবিন দা গান চেজ কৰি দিছে আপুনি বহুত বেয়া গাইছে চিৰিয়াছলি বহুত বেয়া গাইছে যোৱা দেখিলে তোমাৰ নোমাৰ বাপেৰে তোমাৰ নোমাৰ বাপেৰে কালে মুখে চুমা খাব আপুনি আপুনি গক আৰু যক আৰু দেই আপুনি গাই লওক আৰু যক ও দেহি এ মগুলি চাপৰিত নলৰে গজালি তো মুগা কৈ হৰি নাই ঐ আমাৰে নাচনী হাজি কাচি আহিছে ঐ গাতে চোন তৰি কিনো চদ মহিয়া বতা ছাতি মাৰিলে ঐ গছে বনে খলা দেপা মুঠিতে ধৰি লৈ ভাবো মই নানাঙলৰ এই ৰুৱনি নাই শাওনৰ চিন্তাৱনি নাই আঘোণৰ এ বলে পাওঁ দুপুৰা বলে চপাওঁ দুপুৰা খেতি ভালে মদটো কমকৈ খাব অলপ নাই আমি সাহাৰ্য দি আছোঁ চৰকাৰ প্ৰকৃতিৰ বুকু নয় বসন্ত আহিলে ঐ গছে বনে কলা সদিয়া ধুবুৰী ঢোলৰ গুমগুমনি ঐ এই বিহু বিহু লাগিছে গা ঐ কণ ৰহি মলা ভতে নুদুপদিয়া ঐতি কণ ৰহি মলা জিনিয়ে মাতিলে ঐতি আপুনি কম্পেয়াৰ কৰিব বস্তুটো মই কম্পেয়াৰটো ভাল পাওঁ
বাঢ়িলে হায় ই কপিলিও বাঢ়িলে ও কপিলিও বাঢ়িলে ও হায় জানই কলং নুয়ে রাখুতি কলং নুয়ে রাখুতি হল ও তোরে কথা ভাবুতে হায় মই ভালকে শুনে আছে হয় দুজনে একে গেছে আৰু অকমান আপুনি শুনাই দিওক অ আৰু পাই গ' মই গাও নে গ' এবাৰ একদম স্মাৰ্ট দুজনে হ'ব মই তো নেগাও দেই ভালে চলি আছে তোমালোকৰ ভাল মই গৈছো বুলি কৈছে বাইদেউ একে হৈছে ভাল মানে মই ভালকে ভালকে শুনে আছে কওক আপুনি দুজনে একে সমানে পাছো একে তো অকমান স্মাৰ্ট বেছি হৈছে ভালে হৈছে নাই ও মই মানে স্মাৰ্ট নহয় নি বাইদেউ হয় হয় গাইকছন আপুনি আৰু এবাৰ নিলে কে গ' ওই মা ফাকি দিছে নিমাই বিহু লৈ আহিলি ওই বাপৰ ফাকি দিছে নিমাই বিহু লৈ আহিলি ওই ককাৰ ফাকি দিছে মা বাপৰ ককাৰ চব পাই হ অলপমান নহয় বস্তুটো যথেষ্ট কৈছে ওই সাংঘাতিক ওই সাংঘাতিক তুমি খেলা হেনো জিমনাস্টিক সেই কারণে ভাল নহব খুঁজে বিহু ভাল লাগে দীঘলকে উশাডালে চাইড পোনে যাব গৈ আমি নেকি ভাই মই নেগাওঁ মই নেগাওঁ ঠিক আছে দে ভাই ঠিক আছে মানে তোমালোকে বেয়া পাইছা যদি বাই বাই হৈ থাকা মানে মই তোমাক কিবা চেষ্টা কৰি আছোঁ ভিডিঅ' মানে কি তোমাৰ এনেকৈ প্ৰেংক প্ৰেংক মানে আমাৰ মানে মই মোক বুজাই দিওঁ প্ৰেংকৰ ছিষ্টেমটো কি হয় প্ৰেংক কৰে মানে এনেকৈ তোমাৰ ধেমালি কৰে তাৰপিছত কিমান ডাঙৰ মানে আপুনি গাখীৰ নাপায় মদৰ ইমান দাম বাঢ়িছে মদাহিয়ে হয় মই গম পাইছে নাই মন্ত্ৰীবক বচাই আছো ঋণ পৰিশোধ কৰি আছো মদ খাই খাই মন্ত্ৰী বচাই এক চেকেণ্ড নাপায় একো নিদিলেও সন্ধিয়া পৰত মই সদায় যাও সরকার সাহায্য দিও গো ওয়াইন সাপোর্ট ওয়াইন সাপোর্ট হ্যাঁ না বাবু হ্যাঁ হ্যাঁ এটা ইনকাম ট্যাক্স তো ওয়াইন সাপোর্টে একদম দাদা গরু সালে লগালে মা থ্যাংক ইউ রে বিহু বস্তুটো হ্যাঁ ওর নাম তো প্রান্তিক দাস অরে এ ওসরে মোক এডোখৰ আলি চুক বুলি কয় মই এতিয়া কৈছোঁ বস্তু চেষ্টাটো কৰাত ডাঙৰ কথা নহয় দেই ঠিক আছে জেগে
ধেমালি গৈ আছিলো ধেমালি গৈছিলো ভাল পাণ্ডিকে বহুত বেছি ধুনীয়া গায় ছিৰিয়াছলি আৰু মানে আপোনালোকে যাব পাণ্ডিকৰ চেনেলটো মই দিয়া আছে ডিচিশ্যনত যাব আপোনালোকে চেনেলটো ভিজিট কৰিব আৰু ইয়াৰ নতুন এটা গান আহি আছে 13 April তাৰিখে হয় নাই 13 April তাৰিখে গানৰ নাম কি হ'ব গানটো নাম হৈছে লাজুকী নাচনি আৰু মেৰু মায়া বুলি কয় মানে নেপালী বিয়া বিহু মিচিং মানে প্ৰায়খিনি সংমিশ্ৰণৰ গান এটা কৰিবলৈ চেষ্টা কৰিছোঁ আৰু আজিকালি পাণ্ডিকে মানে কি হয় আপোনাৰ বিহু শ্ব' কৰে মানে একদম পূৰা মজা মজা শ্ব' কৰে বহুত ভাল কাম কৰি আছে এতিয়া ই মানে আমি প্ৰথমতে ভিডিঅ' বনোৱা সময়ত ই যিটো লেভেলত আছিলে মানে কিন্তু এতিয়া মানে বহুত বেছি গ্ৰ'থ হ'ল মানে ইয়াৰ লাইফত আৰু মানে বহুত বেছি এনেকৈ যাতে ভালকৈ আগুৱাই যোৱা আৰু আপোনালোকে আশীৰ্বাদ কৰিব ইয়াক আৰু যদি বিহু মঞ্চত যদি বিচাৰে নহয় আপুনি ইয়ালৈ কণ্টেক্ট কৰিব ইয়াৰ কণ্টেক্ট নম্বৰটো দিছোঁ মই কণ্টেক্ট নম্বৰটো আপুনি যদি বিহু মঞ্চত বিচাৰে মানে ইয়াক পাই যাব ধুনীয়াকৈ আৰু মানে বহুত ভাল কাম কৰি আছে ই তো এনেকৈ ভাল লাগে মোৰ তোমাৰ কথা ক'লে মানুহে কওক বহুত ভাল গোৱা বুলি তুমি আজিকালি তো ভাল লাগিছে এনে ভালকৈ গাই থাকা মজাকৈ আৰু ঠিক আছে তেতিয়াহ'লে আজিলৈ মানে নেক্সট এটা মজা লগ পাম তোমাক বাই বাই আৰু থেংক ইউ ছ' মাছ ভিডিঅ'টো ইমান দূৰ চোৱা কাৰণে যাওক প্ৰান্তিকৰ নতুন গানটো চাওক 13 April তাৰিখে আহি আছে আৰু সকলোকে বিহুৰ শুভেচ্ছা জনালোঁ বাই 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 ঐ